নমস্কাৰ বন্ধু বান্ধৱীসকল ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ চ'ত মাহত মনে মনে চাউল থোৱা পাত্ৰত থৈ দিয়ক এটা বস্তু টকা পইচাৰ অভাৱ কেতিয়াও নহয় বন্ধু বান্ধৱীসকল প্ৰতিটো শুভ কামত চাউলৰ ব্যৱহাৰ কৰা হয় পূজাত যদি চাউল নাথাকে তেন্তে সেই পূজা আধৰুৱা মনা হয় ইয়াৰ লগতে জ্যোতিষ শাস্ত্ৰত চাউলৰ দ্বাৰা কৰিব পৰা এনে বহু উপায়ৰ কথা উল্লেখ আছে যাৰ দ্বাৰা ব্যক্তিৰ জীৱনৰ দৰিদ্ৰতা দূৰ হয় ঘৰলৈ সু শান্তি আহে সকলো প্ৰকাৰৰ গ্ৰহ দুখ দূৰ হয় যদি আপুনি আৰ্থিক সমস্যাত ভুগিছে তেন্তে আজিৰ এই ভিডিঅ'ত চাউলৰ দ্বাৰা কৰিব লগা যিটো উপায়ৰ বিষয়ে ক'ম এই উপায় কৰিলে আপোনাৰ আৰ্থিক সমস্যা দূৰ হ'ব যদি সেই ভিডিঅ'টো চাই ভাল লাগে এটা লাইক কৰিবলৈ নাপাহৰিব ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেলাইকনটো প্ৰেছ কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমে চাব পাৰে তেনেহ'লে পলমনকৈ জানোৱা হওক সেই বিশেষ উপায়টোৰ বিষয়ে যদি আপুনি চাকৰি বিচাৰি আছে বা বৰ্তমান যি চাকৰি কৰি আছে তাত সন্তুষ্ট নহয় বা চাকৰি সলনি হোৱাটো বিচাৰিছে বা প্ৰমোচন বিচাৰে এনে ক্ষেত্ৰত আপুনি অলপ চাউল গুড় দি সিজাই ল'ব আৰু সেই সিজোৱা চাউলখিনি আপোনাৰ ঘৰৰ মুকলি ঠাইত কাউৰীক খাবলৈ দিব এনে কৰিলে আপোনাৰ চাকৰিৰ যোগ মিলিব ইয়াৰ লগতে যদি আপুনি হঠাৎ ধন প্ৰাপ্তি হোৱাটো বিচাৰে তেন্তে এই চ'ত মাহৰ যিকোনো এদিনত আপোনাৰ পূজা কৰা ঠাইত এগচি ৰঙা সূতাৰ শলিতা দি ঘিঁউ চাকি জ্বলাব চাকি জ্বলাই তাতে এটুকুৰা হালধি ৰাখিব হালধিৰ টুকুৰাটো অৰ্পণ কৰাৰ পাছত ওম নমো ভগৱতে বাসু দেবাই নমহ মন্ত্ৰৰ এশ আঠবাৰ জপ কৰিব মন্ত্ৰ জপ কৰাৰ পাছত সেই হালধিৰ টুকুৰাটো আপোনাৰ ঘৰৰ চাউল থোৱা পাত্ৰত থৈ দিব এই উপায় কৰিলে আপোনাৰ হাতলৈ ধন অহাৰ বাট মুকলি হ'ব অৰ্থাৎ ধন প্ৰাপ্তি হ'ব বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবচোন তেনেহ'লে আজিলৈ আহোঁ ধন্যবাদ